সোমবাৰৰ নিশা মহানগৰীত সংঘটিত গুলীচালনাৰ ঘটনা দুজনক আটক কৰিছে আৰক্ষীয়ে। পথ দুৰ্ঘটনাৰ পিছতে সংঘটিত হৈছিল সেই গুলীচালনা। কিন্তু 31 ডিচেম্বৰৰ নিশা কোনে ফুটাইছিল গুলী? 31 ডিচেম্বৰৰ নিশাৰ গুলীচালনাক লৈ ৰহস্য। আৰক্ষী নে দুই যুৱকে চলাইছিল শূন্যলৈ গুলী? হাতীগাঁও আৰক্ষীৰ জালত দুই অভিযুক্ত যুৱক। 31 ডিচেম্বৰৰ নিশা মহানগৰীৰ হাতীগাঁৱত সংঘটিত হ'ল এক গুলীচালনাৰ ঘটনা। ঘটনা অনুসৰি হাতীগাঁও থানাৰ সন্মুখতে নাকা চেকিক বহুৱাইছিল আৰক্ষীয়ে। তেনে সময়তে এখন স্কৰপিঅ'ত খুন্দা মাৰে এখন ডাম্পাৰে। লগে লগে স্কৰপিঅ'ৰ বাহনখন ৰাখিবৰ বাবে আৰক্ষীয়ে নিৰ্দেশ দিয়ে। কিন্তু আৰক্ষীৰ নিৰ্দেশ নামানি গাড়ীখনে তীব্ৰ বেগেৰে সেই স্থান ত্যাগ কৰে। গাড়ীখন আৰক্ষীয়ে ৰখাব নোৱাৰি দুই যায় গুলী ফুটাই গাড়ীখনলৈ লক্ষ্য কৰি। সেই দৃশ্য স্পষ্ট হৈছিল এটা ভিডিঅ'ত। লগে লগে আৰম্ভ হৈছিল গাড়ীখনৰ বিৰুদ্ধে অভিযান। অৱশেষত আজি হাতীগাঁও আৰক্ষীৰ জালত পৰে দুই অভিযুক্ত যুৱক, সুন্দৰবন নগৰৰ নুৰুল হুছেইন আৰু হাউচপেডৰ কবিৰ আলী। কি হৈছিল সেই নিশা? ইতিমধ্যে গ্ৰেপ্তাৰ হোৱা দুই যুৱকৰ বিৰুদ্ধে ভাৰতীয় দণ্ডবিধি আইনৰ 01/24, US 279/353/307/501/421 গোচৰ ৰুজু কৰিছে আৰক্ষীয়ে। দুই যুৱকক অধিক সোধা পোছাৰ বাবে পুনৰ জিম্মাত ল'ব আৰক্ষীয়ে। বশিষ্ঠৰ পৰা উৎপল হালৈৰ সহযোগত বিৰিঞ্চি কুমাৰ ডেকাৰ ৰিপৰ্ট, News18 অসম নৰ্থ ইষ্ট। পশ্চিম জাপানৰ